ইন্দ্রাণী ঠিক আছে আজি অভিমানী হাইছে যে মোর কারণে কোনো ফোন নকলে ঠিক আছে কারণ কি জানা ইন্দ্রাণী মই যেটা বিজেপি করছিল তেতিয়া বিজেপির কোনো ডাঙর লিডারই নাছিল ইন্দ্রাণী জানো বুঝি পাইছা আজি মই মানে ইমান ঘৃণনীয় কাম এটা করছো মই নিজের সম্মুখত মই মানে লাজ পাইছো ইন্দ্রাণী ঠিক আছে মানে তোমার মই স্যান্ডেলর খুব খাওয়া যোগ্য নহয় ইন্দ্রাণী ঠিক আছে এতিয়া তুমি যি শাস্তি দিয়া যেনেকে কোৱা ইন্দ্রাণী মই সেইমতে কৰিম ঠিক আছে মই শুনা কোনো মাইকী মানুহ চৰিত্ৰত কেতিয়াও দাগ নলগাওঁ কিবা এটা কৈছা মই যোৰহাটত আছো ইন্দ্রাণী আপোনাক যদি ফোনত লগাই দিওঁ ফোনত লগাব লাগে মই আপোনাক ল'ৰা এটাই যিহেতু কথাটো যাতে নেবাঢ়ে ল'ৰা এটাই আপোনাক দেখাই আপুনি ক'ব আপুনি কেনেকে পালে বুলি সুধিব ন আপুনি ক'ব যে ল'ৰা এটাই মোক ফোনত দেখাইছিলে বস্তুটো মই মোৰ ফোনলে লৈ ললো আৰু তাৰ ফোনৰ পৰা মই ডিলিট কৰি দিলো তাৰ ফোনৰ পৰা যিয়ে কি ডিলিট হ'ল মোৰ পিছত সি বেলেগক দিয়াৰ পচিবিলিটিজ নাই আৰু সেই ল'ৰাটোক মই ধমকি চমকি লগাই তই এইবিলাকত নোসোমাবি বুলি সি নোসোমায়ো আৰু মই ফটোখন এওঁকহে দিছিলো গম পাইছানে আপোনাৰ যাতে পিছত আৰু খুচৰিব নাযায় আপোনাৰ কোনে দিছিলে কিয় আহিলে সেইটো যাতে নহয়গে কথাটো দেই ইন্দ্রাণী নাম্বারটো মোৰ তাত দি দিয়া ঠিক আছে আৰু ইন্দ্রাণী আৰু ইন্দ্রাণী হয় দাদা মানে তোমাৰ অভিভাৱ মোৰ গাত লাগিব তুমি লিখি ৰাখিবা এইটো জনমতে তুমি দেখা পাবা এদিন মই কেতিয়া অভিভাৱ নিদিও দাদা মই তোমাৰ লগত ইন্দ্রাণী এইটো বহুত ডাঙৰ ভুল কৰিলো দেই অজান্তে ঠিক আছে বহুত ডাঙৰ মানে মই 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 নিজক মাফ মানে মই মানে এনেকুৱা ফাষ্ট্ৰেটেড হৈ আছো আজি ঠিক আছে দিয়া উপায় নাই ইন্দ্রাণী ঠিক আছে আৰু মাফ কৰিবা আৰু মই সঁচাই আহি তোমাক লগ পাম প্ৰথম তাৰপিছত বাকী ভৱেশ কলিতা কাক কি ক'ব লাগে মই ক'ম ঠিক আছে আৰু যদি পাৰো কবা ঠিক আছে মোৰ নেচনেল প্ৰেচিডেণ্টৰ লগতো ভাল সম্ভুজীৰ লগতো মোৰ খুব ঘনিষ্ঠ সম্পৰ্ক ঠিক আছে যদি তুমি মানে কোৱা আৰু মই কালিতো ইয়াতে প্ৰিপেয়াৰ কৰিব চাই ল'ম ঠিক আছে আৰু যদি আৰু মই তোমাক আজি প্ৰতিশ্ৰুতি দিছো ইন্দ্রাণী ঠিক আছে মই এইটোত মই একদম তোমাৰ সন্মুখত থিয় হৈ থাকিম দেই দাদা হিচাপে ঠিক আছে তুমিতো আজিলৈকে বিজেপিত দেখিছা যিমান মহিলা পোৱা ঠিক আছে চবকে সুধিবা মোৰ কেৰেক্টাৰটো কি ইন্দ্রাণী ঠিক আছে মই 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 কেনেকুৱা কেৰেক্টাৰৰ মানুহ তুমি সুধিবা তাৰপিছত তুমি কবা মোক এতিয়া মানে মোক এজনে ফোন কৰি কৈছে ভিডিঅ' পাইছে ভিডিঅ' ভাইৰেল হৈছে মিডিয়াৰ কথা কোৱা নাই আপোনাৰ তাত ভিডিঅ' চিডিঅ' গৈছে নে এখন এক খালি ফটো গৈছে কিখন ফটো আহিছে ক'ত ভিডিঅ' গৈছে মানে কিয় কৈছো এইখন আমি ফটো ফাইট কৰি পেলাই হেৰি কৰি দিব পাৰো কিন্তু আকৌ যদি ভিডিঅ' দিছে কিবা দিছে একদম চিয়'ৰ নে চিয়'ৰ চিয়'ৰ অনুৰাগ কোন সেইটো চাবৰ কাৰণে মোক শান্তনু পূজাৰী ফোন কৰিছিলে ঠিক আছে শান্তনু পূজাৰী তাতে এটা ভিডিঅ' গৈছে সেইটো অনুৰাগ অনুৰাগৰ ভিডিঅ' আছে অকল সেইটো তোমাৰ তোমাৰ নাম কোৱা একো লোৱা নাই সি অকল ফ্লে হেৰি কেইখন নমাই আছে কি কয় এইটো
ফ্লেগ নয় তার অফিসত থাকা ফটো কেখন নমাই আছে।